চেষ্টা কৰিছো কংগ্রেস ত্যাগ কৰা মানে বা কংগ্রেসক রানা গোস্বামে কংগ্রেস ত্যাগ কৰাক লৈ এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এপিসিসিৰ সভাপতি ভূপেন বৰাই কৈছে যে রানা গোস্বামে পদত্যাগ কৰাক লৈ এতিয়া বা কংগ্রেসত কোনো ক্ষতি নহয় বা প্ৰভাৱ নপৰে নাও ডুবিলো যেন এপিসিসিৰ সভাপতি ভূপেন বৰা টিঙৰ পৰা নানামে তাৰ সমান্তৰালকৈ ভূপেন বৰাই কৈছে যে বিজেপিয়ে বা বিজেপিত গমন কৰিব বা বিজেপিত যোগদান কৰিব এই আলোচনা চলি আহিছে আৰু তাৰ মাজতে এপিসিসিৰ সভাপতিগৰাকীয়ে কৈছে কংগ্ৰেছৰ ডাঙৰ ডাঙৰ নেতাসকলক বিজেপিয়ে লৈ গৈছে আৰু বাজপেয়ী ভৱনৰ একোণত থিয় কৰাই থয় এইসকল প্ৰাক্তন কংগ্ৰেছিক বা ন বিজেপিক এই মন্তব্য কৰিছে এপিসিসিৰ সভাপতি ভূপেন বৰাই আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম ৰাণা গোস্বামীৰ পদত্যাগক লৈ ভূপেন বৰাৰ প্ৰতিক্ৰিয়া রানা গোস্বামী কংগ্রেস ত্যাগে দলক কোনো ক্ষতি নকরে বলে উল্লেখ করেছে আর বিজেপিয়ে ডাঙর ডাঙর নেতাবক লগত লৈ করে আলোয় আথানি প্রাক্তন কংগ্রেসিক বাজপেয়ী ভবনত থিয় করাই থয় মানুহক বুঝি পাত চিনি পাত মূর জ্ঞান বৃদ্ধি পাইছে বলে উল্লেখ করেছে ভূপেন বৰাই আর বিজেপিয়ে গোস্বামীক আলোয় আথানি নকরবলে অনুরোধ করলে ভূপেন বৰাই আর রানা গোস্বামীর পদত্যাগক লৈ ভূপেন বৰাৰ এই প্রতিক্রিয়া যে রানা গোস্বামীর কংগ্রেস ত্যাগে দলক কোনো ক্ষতি নকরে বলে উল্লেখ করেছে হদম্ভে কৈছে বিজেপিয়ে ডাঙর ডাঙর নেতাসকলক কংগ্রেসের নেতাসকলক লৈ গৈ বাজপেয়ী ভবনের একোণত থিয় করাই থয় আর মানুষক এটা বুঝি পাত মানে মূর জ্ঞান বৃদ্ধি পাইছে বলে উল্লেখ করেছে ভূপেন বৰাই বিজেপিয়ে গোস্বামীক অর্থাৎ রানা গোস্বামীক লৈ গৈ আলোয় আথানি নকরিবর বাবেও অনুরোধ জানাইছে যেহেতু কংগ্রেসের নেতাসকলক বিজেপিয়ে লৈ গৈছে আর তারপর বাজপেয়ী ভবনের একোণত থিয় করাই থৈ আলোয় আথানি করেছে সেই অভিযোগ উত্থাপন করেছে এপিসিসির সভাপতি ভূপেন বৰাই আর তারপরেই রানা গোস্বামীর প্রসঙ্গত কৈছে যে ভূপেন বৰাই কৈছে বিজেপিলৈ অনুরোধ রানা গোস্বামীক যাতে বিজেপিয়ে আলোয় আথানি নকরে আর বিজেপিত যোগদান করার চর্চা চলি থাকার মাজতে এনেদরে এপিসিসির সভাপতি ভূপেন বৰাই রানা গোস্বামী সন্দর্ভত প্রতিক্রিয়া ব্যক্ত করা দেখবলে পাওয়া গেছে আর সমান্তরালক লক্ষণীয় বিষয়টি হয়েছে সমান্তরালক আজির দিনট আগন্তুক লোকসভা নির্বাচন আর দলীয় মিত্রতা বিরোধী মিত্রতা সন্দর্ভতো প্রতিক্রিয়া ব্যক্ত করা দেখবলে পাওয়া যায় মন্তব্য আছে ভূপেন বৰাই কি কৈছিল আমি সেই মন্তব্য এই মুহূর্তে শুনাই লওয়ার চেষ্টা করি মই অলপ দিনের আগতে বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতা ডাঙরিয়াক জ্যোতি চিত্তপনের লগ পাইছিল তেতিয়া মই তেখেতক কৈছিল যে আমার দলের পর ডাঙর ডাঙর নেতাবিলাক আপনাদের লৈ যায় নি পেলায় বড় আলোয় থানি করে বাজপেয়ী ভবনত আপনাদের থিয় করায় থয় মঞ্চত মই আজি আকৌ বিজেপিক কম যদি রানা গোস্বামী ডাঙরিয়াক নিয়ার কথা ভাবিছে আপনাদের নি পেলায় আলোয় থানি নকৰিব রাজনৈতিক দলবিলাক নদীর নিচিনা নদী যে বারিষা উফন্দি উঠে খরালি অলপ শুকাই যায় সব রাজনৈতিক দল আপনি লক্ষ্য করব নদীর নিচিনাকে বারিষা উফন্দি খরালি শুকায় বিজেপিও শুকাইছিল 11 চনত পাঁচজন বিধায়ক আহিছিলে এজিপি অফিসটো কোনোবাই বিবাহ ভবন হব বলে কৈছিলে আপনাদের নিশ্চয় এইবিলাক মনত আছে এজিপি অফিসকো ভবিষ্যৎবাণী হৈছিলে বিবাহ ভবন হব বিজেপি শিপাও ভালিলো বুলি কৈছিলে পাঁচজন এমএলএ যেতিয়া কুকুর মেকুৰী আনিছো বুলি কৈ বেলেগ দললৈ গাড়ী উঠাই উঠাই আনিছিলে তেতিয়া কৈছিলে যে শিপাও ভালিলো গতিকে বিভিন্ন বাণী প্রচার অপপ্রচার থাকিব আমি আমার দলের প্রাক্তন সভাপতি প্রাক্তন কেন্দ্রীয় মন্ত্রী পবন সিং ঘাটোয়া ডাঙরিয়ার নেতৃত্ব যোরহাটলে আমার দুই দিনতে একটা দল যাব সেই দলটোৱে পর্যালোচনা করব যে আমার রানা গোস্বামী ডাঙরিয়ার অনুপস্থিতিত যোরহাটর সেই বৃহত্তর অঞ্চলটোত আমার দলে আগন্তুক সময়ত আমার রাজনীতি দলের শক্তি সাংগঠনিক ভেটি কি ধরনের আগবাই নিব সেইখানে ঘাটোয়া ডাঙরিয়ার কমিটির প্রতিবেদনের পিছত মই আপনাদের জানাম মই অলপ দিনের আগতে বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতা ডাঙরিয়াক জ্যোতি চিত্তপনের লগ পাইছিল তেতিয়া মই তেখেতক কৈছিল যে আমার দলের পর ডাঙর ডাঙর নেতাবিলাক আপনাদের লৈ যায় নি পেলায় বড় আলোয় থানি করে বাজপেয়ী ভবনত আপনাদের থিয় করায় থয় মঞ্চত মই আজি আকৌ বিজেপিক কম যদি রানা গোস্বামী ডাঙরিয়াক নিয়ার কথা ভাবিছে আপনাদের নি পেলায় আলোয় থানি নকরব রাজনৈতিক দলবিলাক নদীর নিচিনা নদী যে বারিষা উফন্দি উঠে খরালি অলপ শুকাই যায় সব রাজনৈতিক দল আপনি লক্ষ্য করব নদীর নিচিনাকে বারিষা উফন্দি খরালি শুকায় বিজেপিও শুকাইছিল 11 চনত পাঁচজন বিধায়ক আহিছিলে এজিপি অফিসটো কোনোবাই বিবাহ ভবন হব বলে কৈছিলে আপনাদের নিশ্চয় এইবিলাক মনত আছে এজিপি অফিসকো ভবিষ্যৎবাণী হৈছিলে বিবাহ ভবন হব বিজেপি শিপাও ভালিলো বুলি কৈছিলে পাঁচজন এমএলএ যেতিয়া কুকুর মেকুৰী আনিছো বুলি কৈ
বেলেগ দললৈ গাইড উঠাই উঠাই আনিছিলে, তেতিয়া কৈছিলে যে শিপাও ভালিলোঁ। গতিকে বিভিন্ন বাণী প্ৰচাৰ অপপ্ৰচাৰ থাকিব। আমি আমাৰ দলৰ প্ৰাক্তন সভাপতি, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱা ডাঙৰীয়া নেতৃত্বত যোৰহাটলৈ আমাৰ দুই দিনতে এটা দল যাব। সেই দলটোৱে পৰ্যালোচনা কৰিব যে আমাৰ ৰাণা গোস্বামী ডাঙৰীয়াৰ অনুপস্থিতিত যোৰহাটৰ সেই বৃহত্তৰ অঞ্চলটোত আমাৰ দলে আগন্তুক সময়ত আমাৰ ৰাজনীতি, দলৰ শক্তি, সাংগঠনিক ভেটি কিধৰণে আগবঢ়াই নিব, সেইখিনি ঘাটোৱা ডাঙৰীয়া কমিটিৰ প্ৰতিবেদনৰ পিছত মই আপোনালোকক জনাম। মই আৰু এনেদৰে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছে। এ পি চি চি সভাপতি ভূপেন বৰাই আৰু ৰাণা গোস্বামী পদত্যাগৰ সন্দৰ্ভত তেখেতে মন্তব্য কৰিছে, প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে বিজেপিয়ে কংগ্ৰেছী প্ৰাক্তন ডাঙৰ ডাঙৰ নেতাসকলক লৈ যায় আৰু তাৰপিছত বাজপেয়ী ভৱনত থিয় কৰাই থয়, আলৈ আথানি কৰে। এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু সমান্তৰালকৈ ভাৰতীয় জনতা পাৰ্টীক অনুৰোধ জনাইছে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। তেখেতে কৈছে ৰাণা গোস্বামীক যাতে আলৈ আথানি নকৰে, এই মন্তব্য কৰিছে এতিয়া এ পি চি চিৰ সভাপতি ভূপেন বৰাই। আৰু সমান্তৰালকৈ নাও ডুবিলো যেন টিঙৰ পৰা নানামে ভূপেন বৰা যোৰহাটত এতিয়া ভালদৰে প্ৰাৰ্থী প্ৰক্ষেপ কৰিবৰ বাবে কমিটি গঠন কৰিব, প্ৰতিবেদন দাখিল কৰিব আৰু তাৰপিছতে জনাব বুলি উল্লেখ কৰিছে। অৰ্থাৎ বিজেপিক পৰাস্ত কৰিবৰ বাবে যোৰহাটত এগৰাকী ভাল প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি উল্লেখ কৰিছে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। পুনৰবাৰ উল্লেখ কৰিছোঁ, ৰাণা গোস্বামীয়ে দল ত্যাগ অৰ্থাৎ কংগ্ৰেছ দল ত্যাগ কৰাক লৈ ৰাজ্যৰ ৰাজনীতিত তুমুল চৰ্চা হৈছে আৰু তাৰপিছতেই ৰাণা গোস্বামীয়ে বিজেপি হওক বা অসম গণ পৰিষদত যোগদান কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু তাৰপিছতেই আজিৰ দিনটোত ভূপেন বৰাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, মন্তব্য কৰিছে যদি ৰাণা গোস্বামী বিজেপিলৈ যায় তেনেহ'লে বিজেপিয়ে যাতে ৰাণা গোস্বামীক আলৈ আথানি নকৰে, এই কথা উল্লেখ কৰিছে, এই অনুৰোধ কৰিছে। সমান্তৰালকৈ তেখেতে কৈছে যিসকল প্ৰাক্তন কংগ্ৰেছী বা বিজেপিলৈ গৈছে ন বিজেপি হিচাপে, তেখেতসকলক বাজপেয়ী ভৱনত থিয় কৰাই থয়, আলৈ আথানি কৰে বিজেপিয়ে, এই মন্তব্য কৰিছে। আৰু ৰাণা গোস্বামীক যাতে আলৈ আথানি নকৰে সেই অনুৰোধ জনাইছে বিজেপিক এতিয়া ভূপেন বৰাই। ভূপেন বৰাৰ সন্দৰ্ভত এনেদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। ৰাণা গোস্বামী সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ভূপেন বৰাই। পুনৰবাৰ উল্লেখ কৰিছোঁ, যিহেতু ৰাণা গোস্বামীয়ে পদত্যাগ পত্ৰ দাখিল কৰিলে আৰু তাৰপিছতেই এতিয়া কোন দলত যোগদান কৰিব ৰাণা গোস্বামী সেই আলোচনা বিলোচনা চলি থকাৰ মাজতেই এনেদৰে ভূপেন বৰাই এই কথা স্পষ্ট ৰূপত উল্লেখ কৰিছে বা কৈছে, বিজেপিক অনুৰোধ জনাইছে যাতে ৰাণা গোস্বামীক বিজেপিয়ে আলৈ আথানি নকৰে। তেখেতে কৈছে যিসকল কংগ্ৰেছী এতিয়া বিজেপিলৈ গৈছে সেইসকল কংগ্ৰেছীক বাজপেয়ী ভৱনত থিয় কৰাই থৈ আলৈ আথানি কৰে বিজেপিয়ে, ৰাণা গোস্বামীক যাতে আলৈ আথানি নকৰে, এই অনুৰোধ জনাইছে এতিয়া ভূপেন বৰাই। পুনৰবাৰ ভূপেন বৰাৰ মন্তব্য আমি শুনোৱাৰ চেষ্টা কৰিম। ভৱেশ কলিতা ডাঙৰীয়াক জ্যোতি চিত্ৰপনৰ লগ পাইছিলোঁ, তেতিয়া মই তেখেতক কৈছিলোঁ যে আমাৰ দলৰ পৰা ডাঙৰ ডাঙৰ নেতাবিলাক আপোনালোকে লৈ যায় নি পেলাই বৰ আলৈ আথানি কৰে, বাজপেয়ী ভৱনত আপোনালোকে থিয় কৰাই থয় মঞ্চত। মই আজি আকৌ বিজেপিক ক'ম, যদি ৰাণা গোস্বামী ডাঙৰীয়াক নিয়াৰ কথা ভাবিছে আপোনালোকে নি পেলাই আলৈ আথানি নকৰিব। ৰাজনৈতিক দলবিলাক নদীৰ নিচিনা, নদী যেনেকৈ বাৰিষা উফন্দি উঠে, খৰালি অলপ শুকাই যায়, চব ৰাজনৈতিক দল আপুনি লক্ষ্য কৰিব, নদীৰ নিচিনাকৈ বাৰিষা উফন্দি খৰালি শুকায়। বিজেপিও শুকাইছিলে 11 চনত, 5 বিধায়ক আহিছিলে, এ জি পি অফিচটো কোনোবাই বিবাহ ভৱন হ'ব বুলি কৈছিলে, আপোনালোকে নিশ্চয় এইবিলাক মনত আছে। এ জি পি অফিচকো ভৱিষ্যৎবাণী হৈছিলে বিবাহ ভৱন হ'ব, বিজেপি শিপাও ভালিলোঁ বুলি কৈছিলে, 5 এম এল এ যেতিয়া কুকুৰ মেকুৰী আনিছোঁ বুলি কৈ বেলেগ দললৈ গাইড উঠাই উঠাই আনিছিলে, তেতিয়া কৈছিলে যে শিপাও ভালিলোঁ। গতিকে বিভিন্ন বাণী প্ৰচাৰ অপপ্ৰচাৰ থাকিব। আমি আমাৰ দলৰ প্ৰাক্তন সভাপতি, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱা ডাঙৰীয়া নেতৃত্বত যোৰহাটলৈ আমাৰ দুই দিনতে এটা দল যাব। সেই দলটোৱে পৰ্যালোচনা কৰিব যে আমাৰ ৰাণা গোস্বামী ডাঙৰীয়াৰ অনুপস্থিতিত যোৰহাটৰ সেই বৃহত্তৰ অঞ্চলটোত আমাৰ দলে আগন্তুক সময়ত আমাৰ ৰাজনীতি, দলৰ শক্তি, সাংগঠনিক ভেটি